নমস্কাৰ। একেবাৰে ঘৰৰ পদূলি মুখতে ফুলি থকা নীলকণ্ঠ ফুল এজোপা আৰু সেই ফুলজোপাৰেই আপোনালোক সকলোকে নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। এই ফুলজোপাৰ বিশেষ কিবা নাম আছে যদি মই নাজানো, আপোনালোকে জানে যদি মোক মন্তব্যত জনাবচোন। কিন্তু মই সৰুৰে পৰা মাৰ মুখত নীলকণ্ঠ বুলিয়েই শুনি আহিছোঁ আৰু সেইকাৰণে ময়ো নীলকণ্ঠ বুলিয়েই কওঁ। খুব ধুনীয়া লাগে। বাৰিষাৰ বৰষুণ পোৱাৰ লগে লগে জাতিষ্কাৰ হৈ ফুলি উঠে ফুলজোপা। তাৰ লগতে টিকোমা দুজোপা ফুলিছে। এজোপা হালধীয়া ৰঙৰ আৰু আন এজোপা ফুলিছে এজোপা হৈছে একদম পাতল যিটো গুলপীয়া সেই ৰংটো। খুব ধুনীয়া লাগিছে দেখিবলৈ। আচলতে বাগিচা মই প্ৰথম যেতিয়া আৰম্ভ কৰিছিলোঁ তেতিয়াই মানে মই কিছুমান সমস্যাৰ সন্মুখীন হৈছিলোঁ মোৰ নিজৰ কিছুমান অজ্ঞতাৰ কাৰণে। গতিকে মই ভাবিলোঁ সেই কথাখিনিকে লৈ আজিৰ আপোনালোকৰ ওচৰলৈও এটা ভিডিঅ' লৈ আহোঁ, যাতে আপোনালোক সেইখিনি সমস্যাৰ সন্মুখীন হ'বলগীয়া নহয়। কিন্তু তাৰ আগতে বাগিচাৰ অকণমান আপডেট দি লৈছোঁ আপোনালোকক। এজোপা হৈছে মই যে সেইদিনা নিমপাত এনেকৈ মানে পানীৰ লগত স্প্ৰে' কৰি দিছিলোঁ মিলিবাগৰ কাৰণে, সেই কলিটো এতিয়া খুব ধুনীয়াকৈ ফুলিছে আৰু তাত মিলিবাগ নাই। নিমপাত স্প্ৰে' কৰা দিনাৰ পৰা মিলিবাগৰ সমস্যাটো নাই। সেইকাৰণে আমি বাগিচাত এনেকুৱা কামবোৰ সময়ে সময়ে কৰি থাকিব লাগে। তাৰ লগতে এই গোলাপজোপা একেটাই টাব একেখিনিয়েই মাটি, কিন্তু ইয়াৰ অৱস্থাটো একেবাৰে সংকটজনক আছিল যেতিয়া মই ইয়াত ছাই প্ৰয়োগ কৰিছিলোঁ। কিন্তু ছাই দিয়াৰ পাছতে গোলাপজোপা খুব ধুনীয়া হৈ গ'ল আৰু লগতে এতিয়া খুব ধুনীয়াকৈ ফুলিবলৈও আৰম্ভ কৰিছে। সেইকাৰণে আপোনালোকক এইখিনি দেখুৱাই ল'লোঁ। আচলতে আমি যেতিয়া এখন বাগিচা পাতিবলৈ বিচাৰোঁ আমাৰ ঘৰখনত, প্ৰথমতে আমি কিছুমান কথা নাজানো। ধৰক কোনজোপা ফুলে ৰ'দ ভাল পায়, কোনজোপা ফুলে ছাঁ ভাল পায়। মাত্ৰ আমি নাৰ্চাৰীলৈ যাওঁ, গছ এজোপা যদি দেখিছোঁ ধুনীয়া গছ এজোপা, আমি সেইজোপা ঘৰলৈ কিনি আনো। অনাৰ দুদিনমানৰ পাছতে দেখোঁ যে গছজোপা একেবাৰে বেয়া হৈ গ'ল, গেলি গ'ল, শুকাই গ'ল বা একেবাৰে মৰি গ'ল। কিয় হয়? কাৰণ কোনজোপা গছ কোনটো সময়ত কিনিব লাগে আমি যদি জানি লওঁ, তেতিয়াহ'লে আমাৰ বাগিচা কৰাৰ ক্ষেত্ৰত কোনোদিন অসুবিধা নহয়। প্ৰথমতেই আমি যদি এই সময়খিনি নাৰ্চাৰীলৈ গৈছোঁ, তেতিয়াহ'লে আমি কিনিব পৰা এটা খুব ভাল প্ৰজাতি হৈছে ফিল'ডেণ্ড্ৰন বাৰ্কিন। এই প্ৰজাতিটো আজিকালি নাৰ্চাৰীসমূহত একদম উপলব্ধ। গতিকে ফিল'ডেণ্ড্ৰনৰ এই প্ৰজাতিটো আমি বাগিচাৰ কাৰণে এতিয়া সংগ্ৰহ কৰিব পাৰোঁ, বা ফিল'ডেণ্ড্ৰনৰ যিকোনো প্ৰজাতি এই সময়খিনিত খুব ধুনীয়াকৈ বাগিচালৈ আমি আনিব পাৰোঁ। তাৰ পাছতে চিংগনিয়ামৰ বিভিন্ন প্ৰজাতি আছে। গতিকে চিংগনিয়ামৰ প্ৰজাতিসমূহকো আমি আমাৰ বাগিচাৰ কাৰণে আনিব পাৰোঁ। প্ৰথমতে চিংগনিয়ামৰ এই প্ৰজাতিটো একেবাৰে কোনো প্ৰতিপাল নালাগে। গতিকে এই প্ৰজাতিটোক যদি আমি বাগিচালৈ এই সময়খিনিত আনো নাৰ্চাৰীৰ পৰা ক্ৰয় কৰি, তেতিয়াহ'লে এই গছজোপা মৰি যোৱাৰ কোনো চান্স নাথাকে। খুব ধুনীয়া হৈ থাকিব সকলো সময়তে। আচলতে জীৱনটো বিৰাট ধুনীয়া আৰু সেই জীৱনটোক আৰু বেছি ৰঙীন কৰি তুলিবৰ কাৰণেইতো আমি সেউজীয়াকৰণ কৰোঁ। কিন্তু সেই সেউজীয়াকৰণ কৰিবলৈ যাওঁতে ক'ৰবাত আমি উজুতি খাব লগা হয় আৰু উজুতি খালেই আমি ভাবোঁ নাই, মই ফুল এজোপা আনি ৰুইছিলোঁ, নাবাচিলে, গতিকে মই আৰু এইবোৰ বাগিচা নকৰোঁ। আমাৰ মনটো কোচ খাই যায়। কিন্তু আমি এনেকুৱা সৰু সৰু কথা কিছুমান যদি জানি লওঁ, তেতিয়াহ'লে আমাৰ গছ পাত ভাল পাবৰ কাৰণে, গছ ফুল ৰোপণ কৰিবৰ কাৰণে সুবিধা হয়। তাৰ পাছতে পামৰ যিসমূহ ভেৰাইটি, ধৰক এৰিকা পাম, চাইনিজ ফেন পাম, সেই পাম ভেৰাইটিবিলাকক এই সময়খিনিত আমি বাগিচাৰ কাৰণে নাৰ্চাৰীৰ পৰা আনিব পাৰোঁ। মোৰ এই পাম ভেৰাইটিটো পাৰ্লাৰ পাম বুলি কয়। এজোপা খুব ধুনীয়া হৈছে আৰু চাওক ইয়াত ফল লাগিবলৈও আৰম্ভ কৰিছে। বিৰাট ভাল লাগে। আমি পামৰ যিকোনো এটা প্ৰজাতি আমাৰ ঘৰত ৰাখিব পাৰোঁ, এই সময়খিনিত বাগিচালৈ আনিব পাৰোঁ। আৰু যিসকলে আমি বাগিচা প্ৰথম আৰম্ভ কৰিছোঁ, একদম নিউ গাৰ্ডেনাৰ, তেখেতসকলে এই প্ৰজাতিসমূহৰ পৰাই নিজৰ বাগিচাৰ আৰম্ভণি কৰিব পাৰে। বায়ু বিশুদ্ধকৰণৰ কাৰণে উত্তম এটা প্ৰজাতি পাম ভেৰাইটিসমূহক কোৱা হয়। এৰিকা পামক বেষ্ট এয়াৰ পিউৰিফাইং প্লাণ্ট বুলি কোৱা হয়। গতিকে যিকোনো এটা পামৰ ভেৰাইটি যদি আমি এই সময়খিনিত আনি পেলাই আমি ঘৰৰ এনেকুৱা যিকোনো এটা কোণাত যদি এই গছজোপা ৰাখি থওঁ, তেতিয়াহ'লে খুব ধুনীয়া লাগে দেখিবলৈ। ঢেকীয়াৰ যিসমূহ প্ৰজাতি, ফাৰ্ণৰ যিসমূহ মানে ভেৰাইটি, ইতিমধ্যে মই ফাৰ্ণৰ ওপৰত আপোনালোকক এটা ভিডিঅ' আগতে দিছোঁ। গতিকে ঢেকীয়াৰ প্ৰজাতিসমূহে খুব সেমেকা, জেকা, জীপাল পৰিৱেশ ভাল পায়।
বাৰিষাৰ যিখিনি সময় সেই সময়খিনিত এই ঢেকীয়াৰ প্ৰজাতিবিলাক খুব ধুনীয়াকৈ বাঢ়ি যায় আৰু টাববিলাক একেবাৰে ভৰ্তি হৈ পৰে। গতিকে এইখিনিয়ে হৈছে উত্তম সময়, যি সময়খিনিত আমি আমাৰ বাগিচাৰ কাৰণে এজোপা ফাৰ্ণ বা ঢেকীয়া আমাৰ বাগিচাৰ কাৰণে আমি সংগ্ৰহ কৰিব পাৰোঁ। খুব ধুনীয়াকৈ বাঢ়ে আৰু এই প্ৰজাতিসমূহ এবাৰ বাগিচাৰ কাৰণে যদি আমি আনো তেতিয়াহ'লে বছৰ ধৰি আমাৰ বাগিচাত এইসমূহ থাকি যায়। জিজি প্লাণ্টৰ কেইবাটাও প্ৰজাতি আছে। মোৰ গোটেইকেইটা প্ৰজাতিয়ে মোৰ সংগ্ৰহত এতিয়ালৈকে মই সংগ্ৰহ কৰিছোঁ। সেইখিনি মই আপোনালোকক পৰৱৰ্তী সময়ত এটা জিজি প্লাণ্টৰ বেলেগ ভিডিঅ'ৰ জৰিয়তে দেখুৱাম। জিজি প্লাণ্টৰ প্ৰজাতিসমূহক আমি এই সময়খিনিত আনিব পাৰোঁ, বিশেষকৈ যিটো এনেকুৱা একদম কমন গ্ৰীণ জিজি, সেই গ্ৰীণ জিজিটো আমি প্ৰথমেই আমাৰ বাগিচাৰ কাৰণে আনিব পাৰোঁ। খুব কম প্ৰতিপালন লাগে, কম যত্ন লাগে, পানীও কম লাগে। কেলেথিয়া, বাগিচাপ্ৰেমী লোকসকলৰ খুব প্ৰিয় এটা প্ৰজাতি হৈছে কেলেথিয়াৰ যিসমূহ প্ৰজাতি, সেই প্ৰজাতিসমূহ। কিন্তু আমি আটাইতকৈ ডাঙৰ ভুল এটা কৰোঁ কি, ঠাণ্ডাৰ দিনত যেতিয়া আমি আমাৰ ছিজন ফুল আনিবলৈ মানে ঠাণ্ডাৰ ফুল, শীতকালীন ফুল আনিবলৈ যেতিয়া নাৰ্চাৰীলৈ যাওঁ তেতিয়া আমি দেখোঁ যে ৰং বিৰঙী পাতৰ খুব ধুনীয়া কালাথিয়াৰ প্ৰজাতিসমূহ আৰু আমি নজনাকৈয়ে তাৰ এটা আমাৰ বাগিচাৰ কাৰণে ক্ৰয় কৰি লৈ আনোঁ। কিন্তু অনাৰ দুদিনমানৰ পাছতেই দেখোঁ যে পাতবিলাক শুকাই গৈছে, গছজোপা নষ্ট হৈ গৈছে। তেতিয়াই আমাৰ মনটো কোচ খাই যায়, ইছ ৰাম কিয় আনিলোঁ এই গছজোপা। গতিকে ঠাণ্ডাৰ দিনত আমি কালাথিয়াৰ প্ৰজাতিসমূহ বাগিচাৰ কাৰণে কেতিয়াও আনিব নালাগে। কিন্তু এতিয়া এই মাৰ্চ এপ্ৰিল মাহত আমি যদি এই প্ৰজাতিবিলাক আমাৰ বাগিচাত সংযোগ কৰোঁ তেতিয়াহ'লে কিন্তু এই গছবিলাক নোহোৱা হৈ যোৱাৰ সম্ভাৱনাটো তেনেই কম হৈ পৰে। খুব ধুনীয়া হৈ থাকে। ঠাণ্ডাৰ দিনত ডৰমেঞ্চিত যায়, কিন্তু ডৰমেঞ্চিত গ'লেও বাগিচাত সদায়ে এই গছবিলাক থাকি যায়, যিহেতু আপোনাৰ পৰিৱেশটোৰ লগত ইহঁতি মানে খাপ খাই পৰে। সেইকাৰণেই 12 মাহেই মানে বাগিচাখনত খুব ধুনীয়াকৈ শুৱনি হৈ থাকে। এগ্লনিমাৰ যিসমূহ প্ৰজাতি, এগ্লনিমা মোৰ খুবেই প্ৰিয় প্ৰজাতি আৰু এগ্লনিমাৰ প্ৰজাতিবিলাকক আমি আমাৰ বাগিচাত এই সময়খিনিত সংযোগ কৰিব পাৰোঁ। মই এটা ডাঙৰ ভুল কৰিছিলোঁ যেতিয়া মই প্ৰথম বাগিচা আৰম্ভ কৰিছিলোঁ। ৰেড ভেলেণ্টাইন যিটো এগ্লনিমা, সেইটো মই নাৰ্চাৰীত দেখি 250 টকা নে 300 কিবা এটা দি কিনি লৈ আহিলোঁ। অনাৰ পাছতে দেখিছোঁ, ঠাণ্ডা দিন আছিলে, অনাৰ পাছতে দেখিছোঁ লাহে প্লাণ্টটো গেলি গৈছে। আৰু তেতিয়াই মানে মই ভাবিছোঁ যে নহয়, মই আৰু এইবিলাক প্লাণ্ট নিকিনো, মই এইবোৰ মানে এনেকুৱা মানে সাধাৰণ যিবিলাক প্ৰজাতি সেইবিলাককে আনিম। কিন্তু যেতিয়া মই অকণমান মানে প্লাণ্টবিলাকৰ লগত লাগি থাকিবলৈ ল'লোঁ, গম পোৱা হ'লোঁ, তেতিয়াৰ পৰাই মই এগ্লনিমা সংগ্ৰহ কৰিবলৈ লৈছোঁ আৰু খুব ধুনীয়া হৈ থাকে এগ্লনিমাৰ প্ৰজাতিসমূহ। এই সময়খিনিত আমি নাৰ্চাৰীৰ পৰা আমাৰ বাগিচাৰ কাৰণে আনিব পাৰোঁ। ডিফেনবেকিয়াৰ যিকোনো প্ৰজাতিসমূহকো এইখিনিয়ে ভাল সময়। ডিফেনবেকিয়া এটা খুব কম প্ৰতিপালন লগা প্ৰজাতি। পাতৰ সৌন্দৰ্যই মানে জিলিকাই ৰাখে বাগিচাখনক। গতিকে ডিফেনবেকিয়াৰ প্ৰজাতিবিলাককো আমি এই সময়খিনিত আনিব পাৰোঁ। যিহেতু আমি নাৰ্চাৰীৰ পৰা যিকোনো এজোপা গছ কিবা এটা মূল্য দিয়েই আনো, গতিকে ইমান হেঁপাহত অনা প্ৰজাতিটো যেতিয়া নোহোৱা হৈ যায় তেতিয়া মনটোত আমি বহুত কষ্ট পাওঁ। সেই আঘাতখিনি অন্ততঃ মই ভালকৈ বুজি পাওঁ, যিহেতু মই ভুগি থৈছোঁ সেই সময়খিনি। কিন্তু মই এইটো একেবাৰে ক'বলৈ বিচৰা নাই যে এতিয়া আৰু মোৰ হাতত একো প্লাণ্টেই বেয়া নহয়, চব প্লাণ্ট মোৰ হাতত বিৰাট ধুনীয়া হৈ পৰে। সেইটো মই ভুলতো ক'বলৈ বিচৰা নাই। এতিয়াও মোৰ হাতত প্লাণ্টবিলাক বেয়া হয়, কিন্তু কেতিয়াবা মাজে সময়ে, যিহেতু অপৰিণত অৱস্থাত আছিলোঁ প্ৰথম সময়খিনিত আৰু সেই সময়খিনিত ভুল কিছুমান কৰিছিলোঁ। সেই ভুলবিলাক যাতে পুনৰাবৃত্তি নকৰোঁ তাৰ কাৰণে মই চেষ্টা কৰোঁ। বিভিন্ন কাৰণত, কেতিয়াবা মই ঘৰত নাথাকিলে, পানীৰ কম বেছি পৰিমাণ হৈ গ'লে, বিভিন্ন কাৰণত প্লাণ্টবোৰ এতিয়াও বেয়া হয়। সেইকাৰণে ভাবিলোঁ যে আপোনালোককো এটা ভিডিঅ'ৰ জৰিয়তে মই জনাওঁ, যাতে আপোনালোকো উদাস হ'ব লগা নহয়। স্নেক প্লাণ্টৰ বহুত প্ৰজাতি আছে, গতিকে স্নেক প্লাণ্টৰ প্ৰজাতিবিলাককো এই সময়খিনিত আমি নাৰ্চাৰীৰ পৰা ক্ৰয় কৰি আনিব পাৰোঁ। আৰু একেবাৰে কম প্ৰতিপালন লাগে, বৰষুণ খালি পাব নালাগে। যদি বৰষুণ বেছিকৈ পায় তেতিয়াহ'লে ইয়াৰ পাতবিলাকত অকণমান ফোঁহা উঠাৰ নিচিনা হৈ পৰে, পাতবিলাক ফাংগাছ লাগি পৰে। সেইকাৰণে আমি যদি অকণমান ভিতৰৰ জেগা এটা, য'ত নেকি বেছিকৈ পোহৰ নপৰে, তেনেকুৱা ঠাই এটাতো যদি স্নেক প্লাণ্টৰ প্ৰজাতি এটা ৰাখি থওঁ তেতিয়াহ'লে খুব ধুনীয়া হৈ থাকিব। একেবাৰে কম প্ৰতিপালন, কম যত্নৰ প্ৰয়োজন স্নেক প্লাণ্টৰ প্ৰজাতি এটাও আপুনি আপোনাৰ বাগিচাৰ কাৰণে এই সময়খিনিত ক্ৰয় কৰিব পাৰে।
ড্ৰেছিনাৰ যিসমূহ প্ৰজাতি, ধৰক ড্ৰেছিনাবিলাক ৰং বিৰঙী পাতেৰে খুব ধুনীয়া আকৰ্ষণীয় ৰূপ এটা ৰঙৰ বহুতখিনি সংযোজন ঘটায় আমাৰ বাগিচাত। গতিকে ড্ৰেছিনাৰ প্ৰজাতিবিলাক যদি আমি এই সময়খিনিত আনো, বা ক্ৰটনৰ যিবিলাক প্ৰজাতি, ক্ৰটনৰ বিভিন্ন প্ৰজাতি আজিকালি ওলাইছে, গতিকে সেই প্ৰজাতিবিলাককো আমি এই সময়খিনিত বাগিচাৰ কাৰণে নতুনকৈ মানে আনিব বিচাৰিলে আনিব পাৰোঁ। মোৰ এই এপল ক্ৰটনজোপা চাওক, পাতবিলাকৰ ৰংবোৰটো সুন্দৰ হৈছেই, লগতে ইয়াত একদম নতুনকৈ খুব ধুনীয়াকৈ সেউজীয়া, কোমল সেউজীয়া ৰঙৰ পাত আহিছে। গতিকে এই সময়খিনিত ইহঁতি খুব ধুনীয়াকৈ বাঢ়িবলৈ আৰম্ভ কৰে। সেইকাৰণে এইবিলাক প্ৰজাতি আমি আমাৰ বাগিচাত এই সময়খিনিত আনিব পাৰোঁ। ৰাবাৰ প্লাণ্টৰ যিকোনো প্ৰজাতিকে এই সময়খিনিত আমি নাৰ্চাৰীৰ পৰা ক্ৰয় কৰি আনিব পাৰোঁ। ঠাণ্ডাৰ দিনত ইহঁতৰ ভেৰিগেশ্যনটো নোহোৱা হৈ গৈছিলে, কিন্তু এতিয়া খুব স্পষ্টকৈ ওলাই পৰিছে আকৌ। এৰেলিয়াৰ যিবিলাক প্ৰজাতি থাকে, এৰেলিয়াৰ প্ৰজাতিবিলাক মোৰ কিহৰ কাৰণে ভাল লাগে জানেনে? খুব ধুনীয়াকৈ জোপোহা হৈ আমি যদি ইয়াক মানে প্ৰুনিং কৰি থাকোঁ, প্ৰুন কৰি যদি থাকোঁ, তেতিয়াহ'লে খুব ধুনীয়া এটা শ্বেপত ৰৈ যায় আৰু জোপোহা এটা মানে লুক ক্ৰিয়েট কৰে গাৰ্ডেনখনত। সেইকাৰণে এৰেলিয়াৰ প্ৰজাতিবিলাকো এই সময়খিনিত আমি বাগিচাত সংযোগ কৰিব পাৰোঁ। পিচ লিলিৰ বিষয়ে ইতিমধ্যে মই আপোনালোকক এটা ভিডিঅ' দিছিলোঁ। পিচ লিলিৰ যিকোনো প্ৰজাতিকে এইখিনিয়ে হৈছে খুব ধুনীয়া সময় আমি আমাৰ বাগিচাৰ কাৰণে আনিব পাৰোঁ। ডৰমেঞ্চি পিৰিয়ডত যদি ইহঁতক আমি আনো, তেতিয়াহ'লে ইহঁতে কি হয়, থাকে ডৰমেঞ্চি পিৰিয়ডত, আকৌ পৰিৱেশটো সলনি হৈ যায়। পৰিৱেশটো সলনি হৈ যোৱাৰ লগে লগে গছজোপা লাহে লাহে মৰিবলৈ আৰম্ভ কৰে। সেইকাৰণে এই সময়খিনিত এই প্লাণ্টবিলাকক বাগিচাৰ কাৰণে আমি আনিব লাগে। কালাডিয়াম, এল'কেচিয়া, এনেকুৱা আলুজাতীয় যিবিলাক প্ৰজাতি, সেই প্ৰজাতিবিলাককো এই সময়খিনিত বাগিচাৰ কাৰণে আমি সংগ্ৰহ কৰিব পাৰোঁ। গতিকে মই আজি থুলমূলকৈ মোৰ অকণমান নিজা অভিজ্ঞতাৰ পৰা আপোনালোকক বাগিচাৰ কাৰণে নাৰ্চাৰীলৈ গৈ আমি এই সময়খিনিত কি প্লাণ্ট আনিব পাৰোঁ তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভাল পালে। যিসকলে সম্পূৰ্ণকৈ ভিডিঅ'টো চালে, আপোনালোক সকলোকে অশেষ ধন্যবাদ জনাইছোঁ। আশা কৰোঁ খুব ধুনীয়াকৈ সেউজীয়াৰ লগত আপোনালোক জড়িত হৈ থাকক, সেউজীয়া হৈ থাকক, সকলো সেউজীয়া হৈ থাকক।